ছাত্রছাত্রীসকল, আমি আজি আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ বিগিনার্স ইংলিছৰ প্ৰথম কবিতাটো, লেসন নম্বৰ 1, অল থিংস ব্রাইট এণ্ড বিউটিফুল। ইয়াত তোমালোকৰ প্ৰথম কবিতাটো দিয়া আছে অল থিংস ব্রাইট এণ্ড বিউটিফুল। ইয়াৰ প্ৰথম পাঠটো যিটো দিয়া আছে তাত তোমালোকে কি দেখা পাইছা? এইটো এটা ধুনীয়া মৰা চৰাইৰ ছবি আছে, হয়নে? আৰু ইয়াতে ডাঙৰ ডাঙৰকৈ লিখা আছে, লেটস লাৰ্ণ সাম নিউ ৱৰ্ডছ এণ্ড দেয়াৰ মিনিংছ। লেটস লাৰ্ণ, শিকো আহা, সাম নিউ ৱৰ্ডছ, কিছুমান নতুন শব্দ, এণ্ড দেয়াৰ মিনিংছ, আৰু ইয়াৰ অৰ্থ, এই নতুন শব্দবোৰৰ অৰ্থ, এই নতুন শব্দবোৰ আৰু এই শব্দবোৰৰ অৰ্থবোৰ আমাক শিকিব দিছে ইয়াত। ইয়াতে মৰা চৰাইৰ পাখিবোৰত কিছুমান নতুন শব্দ দিয়া আছে আৰু এই শব্দবোৰৰ লগতে এই শব্দসমূহৰ অৰ্থও ইয়াত লিখা আছে। আহাচোন আমি পঢ়ি চাওঁ। প্ৰথম শব্দটো চোৱা, ক্ৰিয়েচাৰ, চি আৰ ই এ টি ইউ আৰ ই, ক্ৰিয়েচাৰ। আৰু ইয়াৰ অৰ্থটো দিয়া আছে, এ লিভিং থিং দেট কেন মুভ এৰাউণ্ড। এ লিভিং থিং, এটা জীৱিত বস্তু, ডেট, যিটোৱে কেন মুভ এৰাউণ্ড, যিটোৱে কি কৰিব পাৰে, মুভ এৰাউণ্ড, চলাচল কৰিব পাৰে, চাৰিওফালে ঘূৰিব পাৰে। এ লিভিং থিং ডেট কেন মুভ এৰাউণ্ড, এটা জীৱিত বস্তু যিটোৱে চলা ফুৰা কৰিব পাৰে। তাৰ মানে ক্ৰিয়েচাৰ মানে আমি কি পালোঁ, ক্ৰিয়েচাৰ মানে হৈছে জীৱ। ৱাইজ, ডাব্লিউ আই এছ ই, ৱাইজ, এই শব্দটোৰ অৰ্থ ইয়াতে দিয়া আছে, এবল টু মেক চেঞ্চিবল ডিচিশ্যন, এবল টু মেক চেঞ্চিবল ডিচিশ্যন। চেঞ্চিবল মানে হৈছে বুদ্ধিমান, বিবেচক সম্পন্ন। এবল টু মেক চেঞ্চিবল ডিচিশ্যন মানে হৈছে যিয়ে বিবেচক সম্পন্ন সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে। ডিচিশ্যন মানে হৈছে সিদ্ধান্ত, ৱাইজ। তাৰ মানে ৱাইজৰ মিনিংটো কি হ'ল, ৱাইজৰ অৰ্থটো হ'ল জ্ঞানী। টাইনি, টি আই এন ৱাই, টাইনি, এই শব্দটোৰ অৰ্থ দিয়া আছে, ভেৰি স্মল ইন চাইজ অৰ এমাউণ্ট। ভেৰি স্মল, নিচেই ক্ষুদ্ৰ, নিচেই সৰু, ইন চাইজ, আকাৰত, অৰ এমাউণ্ট, পৰিমাণত, অতি সৰু বা অতি ক্ষুদ্ৰ, আকাৰত অতি ক্ষুদ্ৰ বা পৰিমাণত তেনেই তাকৰ, তাক কোৱা হয় টাইনি। ব্ৰাইট, বি আৰ আই জি এইচ টি, ব্ৰাইট মানে হৈছে, অৰ্থটো কি দিয়া আছে, ফুল অফ লাইট, পোহৰেৰে পৰিপূৰ্ণ, অৰ্থাৎ ব্ৰাইট মানে হৈছে উজ্জ্বল। তাৰপাছত আৰু এটা শব্দ দিয়া আছে ইয়াতে, ৱাণ্ডাৰফুল, ডাব্লিউ অ' এন ডি ই আৰ এফ ইউ এল, ৱাণ্ডাৰফুল। আৰু ইয়াৰ অৰ্থ দিয়া আছে, ভেৰি গুড, প্লিজেণ্ট অৰ এনজয়েবল। ভেৰি গুড, বহুত ভাল, প্লিজেণ্ট, মনোৰম, অৰ এনজয়েবল, আনন্দদায়ক। আৰু আৰু এটা শব্দ আছে ইয়াতে, গ্ৰেট, জি আৰ ই এ টি, কিন্তু ইয়াত অৰ্থটো বেলেগ দিয়া আছে। আচলতে এই শব্দটো তোমালোকৰ হ'ব লাগিছিল গ্ল'য়িং, জি এল অ' ডাব্লিউ আই এন জি, গ্ল'য়িং। আৰু ইয়াৰ অৰ্থটো হৈছে এ ডাল ষ্টেডি লাইট, এটা গধুৰ স্থিৰ পোহৰ, অৰ্থাৎ গ্ল'য়িং মানে হৈছে ডগমগীয়া বা প্ৰজ্বলিত। বুজি পাইছা তোমালোকে? এতিয়া পিছৰ পাঠটোত তোমালোকক কি দিয়া আছে, কবিতাটো দিয়া আছে, আৰু এই কবিতাটো, লেটছ ৰিচাইট দ্য পয়েম, তোমালোকক এই কবিতাটো আবৃত্তি কৰিবলৈ দিছে। আহাচোন আমি আবৃত্তি কৰোঁ। এবাৰ মই কৈ যাম, তোমালোক মনোযোগেৰে শুনি যাবা, আৰু পিছৰ বাৰ মোৰ লগে লগে তোমালোকে গাই যাবা। লেটছ ৰিচাইট দ্য পয়েম। অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল, all things bright and beautiful, all creatures great and small, all things wise and wonderful, the lord god made them all,
एच लिटिल फ्लावर दैट ओपेंस, एच लिटिल बर्ड दैट सिंग्स, ही मेट देयर ग्लोइंग कलर्स, ही मेट देयर टाइनी विंग्स। इतना मैं आको एबार गाय जाओ, तुम लोग मोर लगे लगे कह जाबा। All things bright and beautiful, all creatures great and small, all things wise and wonderful, the Lord God made them all. Each little flower that opens, each little bird that sings, He made their glowing colors, He made their tiny wings. All things bright and beautiful. All things, hokolubur bostu, bright and beautiful. Bright mane ujjal, aru beautiful mane hoise dhuniya. Hokolubur ujjal aru dhuniya bostu. All creatures, great and small. All creatures, hokolubur zibo, great and small. Great mane dangor. आरु स्मॉल माने होइसे होरु, होकोलुबुर डांगोर होरु जीबो, all creatures, होकोलुबुर जीबो, great and small, great माने डांगोर, आरु स्मॉल माने होइसे होरु, all things, wise and wonderful, होकोलुबुर ज्ञानी आरु विस्मयकर बस्तु, होकोलुबुर ज्ञानी आरु विस्मयकर बस्तु, the Lord God made them all. एबुर कुने सृष्टि करिसे, the Lord God, प्रभु ईश्वरे, भगवाने, made them all, ए होकोलुबुर सृष्टि करिसे. Each little flower that opens, each little flower, प्रतिपा होरु फूल, that opens, जीबुर फुलिया से. प्रतिपा फुली थका होरु फूल, एच लिटिल बर्ड दैट सिंग्स, प्रतिटु होरु सराय दैट सिंग्स, जीबुरे गान गाय, प्रतिटु गान गाय थका होरु सराय, ही मेक देयर ग्लोइंग कलर्स, घिहतर डगमगिया रंगबुर कुने तैयार करिसे, प्रभु ईश्वरे तैयार करिसे, ही मेक देयर टाइनी विंग्स, তেও আৰু কি তৈয়াৰ কৰিছে তেও হিহতৰ টাইনি উইংছ হৰু হৰু দেউকাবোৰ তৈয়াৰ কৰিছে হি মেড দেয়াৰ টাইনি উইংছ তেও আৰু কি তৈয়াৰ কৰিছে তেও হিহতৰ টাইনি উইংছ হৰু হৰু দেউকাবোৰ তৈয়াৰ কৰিছে বুজিছা তোমালোকে যে সকলোবোৰ উজ্জ্বল আৰু ধুনীয়া বস্তু সকলোবোৰ ডাঙৰ সৰু জীৱ সকলো বুধিয়ক আৰু বিস্ময়কৰ বস্তু ভগৱানে আমাৰ প্ৰভু ঈশ্বৰে এই সকলোবোৰ সৃষ্টি কৰিছে প্ৰতিপা ফুলি থকা ফুল প্ৰতিটো গান গাই থকা সৰু চৰাই সিহঁতৰ উজ্জ্বল প্ৰজ্বলিত ৰংবোৰ প্ৰভু ঈশ্বৰে সৃষ্টি কৰিছে আৰু সিহঁতৰ সৰু সৰু দেউকাবোৰ প্ৰভু ঈশ্বৰে সৃষ্টি কৰিছে বুজিছা তোমালোকে বুজিছা নিশ্চয় আমি আকৌ এবাৰ কবিতাটো আবৃত্তি কৰো আহা অল থিংস ব্ৰাইট এণ্ড বিউটিফুল অল থিংস ব্ৰাইট এণ্ড বিউটিফুল অল ক্ৰিয়েচাৰ্ছ গ্ৰেট এণ্ড স্মল অল থিংস ৱাইজ এণ্ড ৱাণ্ডাৰফুল দ্য লৰ্ড গড মেড দেম অল এচ লিটিল ফ্লাৱাৰ ডেট অ'পেনছ এচ লিটিল বাৰ্ড ডেট সিংছ He made their glowing colors. He made their tiny wings. এই কবিতাটো তোমালোকে ভালদৰে পঢ়িবা আৰু ইয়াৰ এক্টিভিটিজ কমো মই নেক্সট যিটো ভিডিঅ' হ'ব সেই ভিডিঅ'টোত তোমালোকক দি দিম